Welcome dear students. আজি আমি ক্লাস 9 The Sound of Music নামৰ পাঠটি আলোচনা কৰিম। য'ত নেকি এগৰাকী ছোৱালীয়ে নিজৰ শাৰীৰিক অক্ষমতাক জয় কৰি নিজৰ জীৱনটোক এটা সাফল্যৰ কাহিনীলৈ ৰূপান্তৰ কৰিছিল। ইয়াতে ছোৱালীজনীৰ ছবিখন দিয়া আছে, তোমালোকে নিশ্চয় দেখিছা। এতিয়া আমি পাঠটি আৰম্ভ কৰোঁ আহা। The Sound of Music. Evelyn Glennie listens to sound without hearing it. Evelyn Glennie কাণেৰে নুশুনাকৈয়ে শব্দ শুনিছিল। God may have taken her hearing, but he has given her back something extraordinary. Extraordinary মানে হৈছে অসাধাৰণ। Something extraordinary অসাধাৰণ কিবা এটা। God may have taken her hearing. ভগৱানে তাইৰ শ্ৰৱণ শক্তি লৈ যাব পাৰে, but he has given her back something extraordinary. কিন্তু তেওঁক অসাধাৰণ কিবা এটা উভতাই দিছে। What we hear, আমি যি শুনো, she feels far more deeply than any of us. আমাৰ বহুততকৈ তাই সেইটো বেছি গভীৰভাৱে কি কৰিব পাৰে, অনুভৱ কৰিব পাৰে। অৰ্থাৎ আমি যিবোৰ শুনো সেই তেওঁ বা তাই আমাৰ যিকোনো এজনতকৈ সেয়া বহুত বেছি গভীৰভাৱে উপলব্ধি কৰিব পাৰে। That is why সেইবাবে she expresses music so beautifully. তাই সংগীত ইমান বেছি ধুনীয়াকৈ প্ৰকাশ কৰে। Read the following account of a person who fought against a physical disability and made her life a success story. তলত এগৰাকী ব্যক্তিৰ বিষয়ে পঢ়া যিয়ে শাৰীৰিক অক্ষমতাৰ বিৰুদ্ধে যুদ্ধ কৰিছিল আৰু নিজৰ জীৱনটোক সাফল্যৰ কাহিনী কৰি তুলিছিল। Rush hour crowds jostle for position on the underground train platform. ইয়াত rush hour মানে হৈছে দিনটোৰ এটা সময় যি সময়ত ট্ৰেফিক আটাইতকৈ বেছি হয়, আৰু jostle মানে হৈছে ঠেলা হেঁচা। Rush hour crowds jostle for position on the underground train platform. অৰ্থাৎ আণ্ডাৰগ্ৰাউণ্ড ট্ৰেইনৰ প্লেটফৰ্মত অত্যন্ত ভিৰত মানুহবোৰে নিজৰ জেগা ল'বলৈ ঠেলা হেঁচা কৰিছিল। A slight girl, slight মানে হৈছে small and thin, অৰ্থাৎ সৰু আৰু ক্ষীণ ছোৱালী। Looking younger than her 17 years. তাইৰ 17 বছৰ বয়সতকৈ যাক সৰু দেখি was নাৰ্ভাছ হৈছিল, yet excited, যদিও বা কি হৈছিল, উত্তেজিতও হৈছিল, as she felt the vibrations মানে হৈছে কঁপনি of the approaching train. Approaching মানে হৈছে আগবাঢ়ি অহা। এজনী ক্ষীণ ছোৱালী তাইৰ 17 বছৰ বয়সতকৈ যাক সৰু দেখি নাৰ্ভাছ হৈ পৰিছিল, যদিও আহি থকা ট্ৰেইনৰ কঁপনিটো অনুভৱ কৰি তাই উত্তেজিত হৈ পৰিছিল। It was her first day. এইটো তাইৰ প্ৰথম দিন আছিল at the prestigious Royal Academy of Music in London. And daunting enough, daunting means frightening অৰ্থাৎ ভয় খোৱা, for any teenager fresh from a Scottish farm. Scottish farm মানে হৈছে ইয়াতে স্কটলেণ্ড বুজাইছে, আৰু টিনেজাৰ মানে হৈছে 13 to 19 ইয়াৰ্ছৰ মাজৰ যিখিনি ল'ৰা ছোৱালী সিহঁতক টিনেজাৰ বুলি কয়, আৰু প্ৰেষ্টিজিয়াছ মানে হৈছে সন্মানীয়। It was her first day at the prestigious Royal Academy of Music in London. এইটো তাইৰ লণ্ডনৰ সন্মানীয় ৰয়েল একাডেমি অফ মিউজিকত প্ৰথম দিন আছিল। And daunting enough for any teenager fresh from a Scottish farm. আৰু স্কটলেণ্ডৰ পৰা অহা নতুন টিনেজাৰ ছোৱালী এজনীৰ বাবে সেইটো ভয় খোৱাৰ কথাই আছিল। But this aspiring musician faced a bigger challenge than most. She was profoundly deep. ইয়াত aspiring মানে হৈছে উচ্চাভিলাষী, চেলেঞ্জ মানে হৈছে প্ৰত্যাহ্বান, আৰু profoundly মানে হৈছে চিৰিয়াছলি বা গুৰুতৰভাৱে।
But this aspiring musician কিন্তু এই উচ্চাভিলাষী সংগীতকাৰগৰাকীয়ে faced a bigger challenge than most আন বহুততকৈ ডাঙৰ এটা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল বা মুখামুখি হৈছিল she was profoundly deaf তাই গুৰুতৰভাৱে কি আছিল বধিৰ বা কলা আছিল Evelyn Glennie's loss of hearing had been gradual মানে হৈছে ক্ৰমাগতভাৱে বা লাহে লাহে Evelyn Glennie's loss of hearing Evelyn Glennieৰ শ্ৰৱণ শক্তি হেৰাই যোৱাটো had been gradual ক্ৰমাগতভাৱে হৈছিল অৰ্থাৎ তাইৰ শ্ৰৱণ শক্তি লাহে লাহে হেৰুৱাইছিল Her mother remembers তাইৰ মাকে মনত পেলাই noticing something was wrong when the 8-year-old Evelyn was waiting to play the piano যেতিয়া 8 বছৰীয়া ছোৱালী এভেলিনে পিয়ানো বজাবলৈ ৰৈ গৈছিল তেতিয়া মাকে কিবা এটা যেন ত্ৰুটি আছে সেইটো লক্ষ্য কৰিছিল আৰু মাকে সেই কথাটো মনত পেলায় অৰ্থাৎ তাৰ মাকে মনত পেলায় যে যেতিয়া তাই 8 বছৰীয়া ছোৱালী আছিল আৰু তাই পিয়ানো বজাবলৈ ৰখি আছিল তেতিয়া যেন তেওঁ কিবা এটা ত্ৰুটি লক্ষ্য কৰিছিল They called her name and she did not move I suddenly realized she hadn't heard says Isabel Glennie আৰু মাক Isabel Glennie কয় যে they called her name and she didn't move তেওঁলোকে তাইৰ নাম ধৰি মাতিছিল কিন্তু কি কৰা নাছিল তাই লৰচৰ কৰা নাছিল I suddenly realized মই অকস্মাতে অনুভৱ কৰিছিল বা বুজি পাইছিলো she hadn't heard তাই যে শুনা নাছিল আৰু এই কথাখিনি Isabel Glennie কৈছে For quite a while, Evelyn managed to conceal her growing deafness from friends and teachers. Conceal মানে হৈছে লুকাই ৰখা growing deafness অৰ্থাৎ বাঢ়ি অহা বধিৰতা For quite a while, যথেষ্ট সময়ৰ বাবে Evelyn managed to conceal her growing deafness. Evelyn তাৰ বাঢ়ি অহা বধিৰতাক লুকাই ৰাখিবলৈ সক্ষম হৈছিল from friends and teachers. তাইৰ বন্ধু আৰু শিক্ষকসকলৰ পৰা But by the time she was 11, কিন্তু যেতিয়া তাই 11 বছৰীয়া হৈছিল, her marks had deteriorated. তাইৰ মাৰ্কছবোৰ বা নম্বৰবোৰ কি হৈছিল deteriorated অৰ্থাৎ worse বেছি বেয়া হৈছিল and her headmistress urged her parents to take her to a specialist. আৰু তাইৰ মাকে তাইৰ হেডমিষ্ট্ৰেছে তাইৰ মাক দেউতাকক তাইক এগৰাকী স্পেচিয়েলিষ্টৰ ওচৰলৈ অৰ্থাৎ বিশেষজ্ঞৰ ওচৰলৈ লৈ যোৱাৰ বাবে কৈছিল It was then discovered that her hearing was severely impaired as a result of gradual nerve damage. It was then discovered এইটো তেতিয়া ধৰা পৰিছিল ডিস্কভাৰ মানে হৈছে আৱিষ্কাৰ হোৱা ইয়াত আমি ধৰা পৰিছিল বুলি কম It was then discovered এইটো তেতিয়া ধৰা পৰিছিল that যে her hearing was severely impaired তাইৰ শ্ৰৱণ শক্তিটো গুৰুতৰভাৱে কি হৈছিল weakened অৰ্থাৎ দুৰ্বল হৈ পৰিছিল as a result of gradual nerve damage লাহে লাহে তাইৰ নাৰ্ভবিলাক নষ্ট হৈ যোৱা বাবে They were advised তেওঁলোকক উপদেশ দিয়া হৈছিল that she should be fitted with hearing aids and sent to a school for the deaf. Hearing aids মানে হৈছে কাণত লগাই লোৱা এক ধৰণৰ সঁজুলি যিটোৱে নেকি কি কৰে শুনাত সহায় কৰে They were advised that তেওঁলোকক উপদেশ দিয়া হৈছিল যে she should be fitted with hearing aids and sent to a school for the deaf. তাইক কাণত এটা সঁজুলি দিয়াটো hearing aids দিয়াটো আৰু তাইক বধিৰসকলৰ বাবে বা কলা মানুহৰ বাবে থকা স্কুললৈ পঠিওৱাটোৱে কি হ'ব fitted অৰ্থাৎ বেছি উপযুক্ত হ'ব Everything suddenly looked black says Evelyn আৰু এভেলিনে কয় যে সকলোবোৰ অকস্মাতেই অন্ধকাৰ দেখা গৈছিল অৰ্থাৎ সকলোবোৰ যেন অকস্মাতে অন্ধকাৰ হৈ পৰিছিল But Evelyn was not going to give up মানে হৈছে এৰা কিন্তু এভেলিন সহজে এৰাবিধৰ ছোৱালী নাছিল
She was determined, তাই সংকল্পবদ্ধ আছিল to lead a normal life, এটা স্বাভাৱিক জীৱন যাপন কৰিবলৈ and pursue her interest in music, আৰু তাইৰ সংগীতৰ প্ৰতি যি আগ্ৰহ সেইটো কণ্টিনিউ কৰি যাব বিচাৰিছিল. Pursue means কণ্টিনিউ কৰা. One day she noticed a girl playing a xylophone and decided that she wanted to play it too. One day she noticed a girl, এদিনাখন তাই ছোৱালী এজনীক লক্ষ্য কৰিছিল playing a xylophone, যিজনী ছোৱালী এটা xylophone বজাই আছিল, and decided that she wanted to play it too, আৰু সিদ্ধান্ত কৰিছিল যে তাইও সেইটো বজাব বিচাৰে. Most of the teachers discouraged her, বেছিখিনি শিক্ষকে তাইক নিৰুৎসাহ কৰিছিল, but percussionist Ron Forbes spotted her potential. Percussionist মানে হৈছে এগৰাকী ব্যক্তি যিয়ে নেকি বিভিন্ন ধৰণৰ ড্ৰাম জাতীয় বাদ্যযন্ত্ৰ বজায়, আৰু spotted মানে হৈছে ধৰা পেলোৱা, আৰু potential মানে হৈছে এবিলিটি অৰ্থাৎ সামৰ্থ্য. Most of the teachers discouraged her, বেছিখিনি শিক্ষকে তাইক কি কৰিছিল নিৰুৎসাহ কৰিছিল, but percussionist Ron Forbes, কিন্তু বাদ্যযন্ত্ৰী Ron Forbesে spotted her potential, তাইৰ সামৰ্থ্য বা এবিলিটিখিনি ধৰা পেলাইছিল. He began by tuning two large drums to different notes. তেওঁ দুটা ডাঙৰ ড্ৰামত সুৰ তুলিবলৈ সুৰ তুলিবলৈ আৰম্ভ কৰিছিল to different notes, বিভিন্ন স্বৰত. Notes means musical sound, সাংগীতিক শব্দ বা স্বৰ. Don't listen through your ears, he would say. Try to sense it some other way. তেওঁ কৈছিল, কি কৈছিল? Don't listen through your ears, অৰ্থাৎ তুমি কাণেৰে নুশুনিবা. Try to sense it, এইটো অনুভৱ কৰিবলৈ চেষ্টা কৰা. Some other way, অন্য কিবা ধৰণে. Says Evelyn, suddenly I realized I could feel the higher drum from the waist up and the lower one from the waist down. আৰু এভলিনে কয় যে অকস্মাতে মই বুজি পাইছিলোঁ, I could feel, মই অনুভৱ কৰিব পাৰিছিলোঁ, the higher drum from the waist up, অৰ্থাৎ উচ্চ স্বৰটো মোৰ কঁকালৰ ওপৰৰ পৰা অনুভৱ কৰিছিলোঁ, and the lower one, আৰু নিম্ন স্বৰটো from the waist down, কঁকালৰ তলৰ পৰা. অৰ্থাৎ এভলিনে কৈছিল যে মই অকস্মাতে বুজি পাইছিলোঁ যে উচ্চ স্বৰটো মোৰ কঁকালৰ ওপৰৰ অংশৰে বুজি পাইছিলোঁ, অনুভৱ কৰিছিলোঁ, আৰু নিম্ন স্বৰটো মোৰ কঁকালৰ তলৰ অংশৰে কি কৰিছিলোঁ অনুভৱ কৰিছিলোঁ. Forbes repeated the exercise, আৰু ফৰ্বছে সেই কামটো বাৰে বাৰে কৰিছিল. And soon Evelyn discovered, আৰু সোনকালে এভলিনে আৱিষ্কাৰ কৰিছিল that যে she could sense certain notes, তাই কিছুমান বিশেষ স্বৰ অনুভৱ কৰিব পাৰে বা সাংগীতিক শব্দ কিছুমান অনুভৱ কৰিব পাৰে in different parts of her body, তাইৰ দেহৰ বিভিন্ন অংশৰে. I had learned to open my mind and body to sounds and vibrations. I had learned, মই শিকিছিলোঁ to open my mind and body, মোৰ মন আৰু দেহটো খুলি দিবলৈ to sounds and vibrations, শব্দ আৰু কঁপনিৰ বাবে. The rest was sheer determination and hard work, আৰু পিছৰখিনি আছিল কঠোৰ ডিটাৰমিনেশ্যন, পিছৰখিনি আছিল কঠোৰ সংকল্প আৰু কঠিন পৰিশ্ৰম. She never looked back from that point onwards, তাই সেইখিনিৰ পৰা আৰু কোনোদিনেই ঘূৰি চোৱা নাছিল. She toured the United Kingdom with a youth orchestra, and by the time she was 16, she had decided to make music her life. She toured the United Kingdom, তাই ইউনাইটেড কিংডম ভ্ৰমণ কৰিছিল with a youth orchestra, এটা যুৱ সংগীত দলৰ সৈতে,
and by the time she was 16 আৰু সেই সময়তে 16 বছৰীয়া আছিল she had decided to make music her life আৰু তাই she was decided সিদ্ধান্ত লৈছিল to make music সংগীতকে কৰিবলৈ her life তাইৰ জীৱন অৰ্থাৎ তাই কি কৰিছিল 16 বছৰ বয়সতে ইউনাইটেড কিংডমলৈ এটা যুৱ সংগীত দলৰ লগত সংগীত পৰিবেশনৰ বাবে গৈছিল আৰু সেই সময়তে তাই সিদ্ধান্ত লৈছিল যে সংগীতকে তাইৰ জীৱন কৰি ল'ব She auditioned for the Royal Academy of Music and scored one of the highest marks in the history of the Academy. তাই যেতিয়া ৰয়েল একাডেমি অফ মিউজিকৰ বাবে অডিশ্যন দিছিল অডিশ্যন মানে হৈছে পৰিচালকৰ সন্মুখত যোগ্যতা নিৰূপণৰ বাবে সংগীতৰ এটা অংশ শুনাই দিয়া অৰ্থাৎ এক ধৰণৰ পৰীক্ষা টেষ্ট আৰু তাই এই ৰয়েল একাডেমি অফ মিউজিকৰ বাবে অডিশ্যন দিছিল আৰু একাডেমীৰ ইতিহাসৰ সৰ্বোচ্চ নম্বৰ প্ৰাপ্ত এজন হৈছিল She gradually moved from orchestral work to solo performances. Solo performances মানে হৈছে অকলে পৰিবেশন কৰা তাই লাহে লাহে দলীয়ভাৱে মিউজিক পৰিবেশনৰ পৰা এককভাৱে পৰিবেশনৰ ফালে আগবাঢ়িছিল At the end of her 3-year course আৰু তাইৰ 3 বছৰীয়া কোৰ্সটো সমাপ্তিৰ পিছত she had captured তাই নিজৰ অধীনলৈ আনিছিল most of the top awards and for all this আৰু এই সকলোবোৰৰ বাবে Evelyn won't accept Evelynে গ্ৰহণ কৰা নাছিল any hint of heroic achievements মানে হৈছে বীৰত্বপূৰ্ণ কৃতিত্ব আৰু এই সকলোবোৰৰ বাবে অৰ্থাৎ ইমানবোৰ এৱাৰ্ড পালেও এভলিনে সেইবোৰ হিৰোইক এচিভমেণ্ট অৰ্থাৎ ডাঙৰ কৃতিত্ব বুলি ধৰা নাছিল ইফ ইউ ৱৰ্ক হাৰ্ড যদি তুমি কঠিন পৰিশ্ৰম কৰা and know where you are going আৰু কলৈ গৈ আছা জানা you will get there তুমি সেইখিনি পাবা and she got right to the top আৰু তাই উচ্চ স্তৰত উপনীত হৈছিল the world's most sought after multi-percussionist sought after মানে হৈছে যাক সবে বিচাৰে demanding যেটো multi-percussionist অৰ্থাৎ যিয়ে বিভিন্ন তৰহৰ বাদ্যযন্ত্ৰ বজাব পাৰে with a mastery of some 1000 instruments mastery অৰ্থাৎ যাৰ নেকি দখল আছে এই বস্তুটোৰ ওপৰত যিয়ে জানে ভালদৰে হেতু some 1000 instruments কেবা হাজাৰ কি ইনস্ট্ৰুমেন্ট মানে বাদ্যযন্ত্ৰ অৰ্থাৎ যিগৰাকী নেকি পৃথিৱীৰ আটাইতকৈ বেছি ডিমান্ডিং কি আছিল মাল্টিপাৰকাছনিষ্ট আছিল আৰু যাৰ নেকি কেবা হাজাৰ ইনস্ট্ৰুমেন্টৰ ওপৰত দখল আছিল and hectic international schedule আৰু hectic মানে হৈছে ব্যস্ত international আন্তঃৰাষ্ট্ৰীয় schedule মানে হৈছে সময়সূচী আৰু তাই কেবা হাজাৰ বাদ্যযন্ত্ৰৰ ওপৰত দখল থকা ব্যস্ততাপূৰ্ণ আন্তৰ্জাতিক সময়সূচীৰে পৃথিৱীৰ আটাইতকৈ বেছি ডিমান্ড থকা এগৰাকী মাল্টিপাৰকাছনিষ্ট হিচাপে কি কৰিছিল অৰ্থাৎ বিভিন্ন তৰহৰ বাদ্য বজাব পৰা ব্যক্তি হিচাপে একেবাৰে উচ্চ স্তৰত উপনীত হৈছিল It is intriguing to watch Evelyn function so effortlessly without hearing. It is intriguing অৰ্থাৎ এটো কি আছিল intriguing অৰ্থাৎ মনোমোহা fascinating আকৰ্ষণীয় আছিল effortlessly মানে হৈছে সাৱলীল ভাৱে It is intriguing to watch এটো চাবলৈ অতি মনোমোহা আছিল Evelyn functions so effortlessly without hearing. Evelynে নুশুনাকৈয়ে অনুষ্ঠান পৰিবেশন কৰাটো চাবলৈ কি আছিল অত্যন্ত মনোমোহা আছিল In our 2-hour discussion she never missed a word ইয়াতে আসলতে এটা কথোপকথনৰ পৰা এই
কাহিনীটো আগবঢ়োৱা হৈছে ইয়াতে লেখক আৰু এভলিনৰ মাজত এটা কথোপকথন হৈছিল গতিকে কৈছে ইন আৱাৰ 2 hour ডিছকাশ্যন আমাৰ 2 ঘণ্টা জোৰা আলোচনাত she never missed a word তাই এটা শব্দও ভুল কৰা নাছিল men with bushy beards give me trouble she laughed আৰু তাই হাঁহি কৈছিল যে দাঢ়ি থকা মুখৰ মানুহে মোক অসুবিধা দিয়ে It is not just watching the lips, it's the whole face, especially the eyes. আৰু কথা কওঁতে অকল যে ওঠ দুটাই নিৰীক্ষণ কৰা হয় সেইটো নহয় গোটেই মুখমণ্ডল আৰু বিশেষকৈ চকু জুৰিও কি কৰা হয় নিৰীক্ষণ কৰা হয় যেতিয়া কোনো এজন মানুহৰ পৰা কথা শুনা হয় She speaks flawlessly with a Scottish lilt আৰু তাইৰ কথাত এটা স্কটিছ অৰ্থাৎ স্কটলেণ্ডৰ সুৰ আছিল আৰু তাই ফ্লুলেছলি কোনো এটা ভুল নোহোৱাকৈ কথাবোৰ কয় My speech is clear because I could hear till I was 11 She says তাই কয় যে মোৰ কথাবোৰ স্পষ্ট অৰ্থাৎ ক্লিয়াৰ কাৰণ মই 11 বছৰ বয়সলৈকে শুনিছিলোঁ But that doesn't explain how she managed to learn French and master basic Japanese. কিন্তু তাই এইটো কোৱা নাছিল কেনেকৈ তাই ফ্ৰেঞ্চ শিকিছিল আৰু বেছিক জাপানীজত ইমান দখল আছিল As for music, she explains, it pours in through every part of my body. Pours in মানে হৈছে বাকি দিয়া বা ঢালি দিয়া ইয়াতে আমি দেহৰ মাজেৰে বৈ অহা বুলি বা সোমাই অহা বুলি ক'ম As for music, she explains, আৰু তাই বৰ্ণনা কৰিছিল সংগীত It pours in through every part of my body. এই সংগীত যেন তাইৰ দেহৰ প্ৰতিটো অংশৰ মাজেৰে সোমাই যায় It tingles in the skin, my cheekbones and even in my hair. Tingles মানে হৈছে মিহিকৈ খোচ লগা অনুভৱ It tingles in the skin, my cheekbones মানে হৈছে গালৰ হাড় বা হুনু অৰ্থাৎ এই সংগীতে মোৰ ছালত মোৰ গালৰ হাড় বা হুনুত আৰু আনকি মোৰ চুলিটো বিন্ধে বা শিহৰণ তোলে When she plays the xylophone আৰু যেতিয়া তাই xylophone-টো বজায় she can sense the sound তাই শব্দটো অনুভৱ কৰিব পাৰে passing up the stick into her fingertips তাইৰ যেতিয়া তাই xylophone-টো বজায় ষ্টিকডালেৰে শব্দটো তাইৰ আঙুলিৰ আগলৈকে অহা যেন তাই অনুভৱ কৰে By leaning against the drums আৰু যেতিয়া ড্ৰামবোৰত তাই আউজি দিয়ে she can feel the resonances flowing into her body resonance মানে হৈছে echoes of sound অৰ্থাৎ শব্দৰ প্ৰতিধ্বনি যেতিয়া ড্ৰাম এটাত আউজি লয় তাই শব্দৰ প্ৰতিধ্বনিবোৰ দেহৰ ভিতৰলৈ বৈ অহা যেন অনুভৱ কৰে On a wooden platform she removes her shoes so that the vibrations pass through her bare feet and up her legs On a wooden platform আৰু এখন কাঠৰ প্লেটফৰ্মত she removes her shoes তাইৰ জোতাবোৰ আঁতৰাই লয় বা জোতাযোৰ আঁতৰাই লয় so that যাতে the vibrations pass through her bare feet and up her legs যাতে কপনিবোৰ খালী ভৰি পতাৰ মাজেৰে ভৰিৰ ওপৰলৈ উঠি আহে Not surprisingly, Evelyn delights her audiences আৰু এইটো কোনো আচৰিত কথা নাছিল যে এভলিনে তাইৰ দৰ্শকসকলক আনন্দিত কৰিছিল বা আনন্দ দিছিল In 1991, she was presented with the Royal Philharmonic Society's prestigious Soloist of the Year Award. Soloist মানে হৈছে একক বাদ্যযন্ত্ৰী 1991 চনত she was presented তাইক দিয়া হৈছিল with the Royal Philharmonic Society's Royal Philharmonic Societyৰ prestigious সন্মানীয় Soloist of the Year Award বছৰটোৰ একক বাদ্যযন্ত্ৰীৰ সন্মান অৰ্থাৎ 1991 চনত
তাইক ৰয়েল ফিলহাৰ্মনিক ছ'চাইটিৰ বছৰটোৰ সন্মানীয় একক বাদ্যযন্ত্ৰীৰ পুৰস্কাৰ দিয়া হৈছিল। চেছ মাষ্টাৰ পাৰ্কাছনিষ্ট জেমছ ব্লেডছ আৰু মাষ্টাৰ পাৰ্কাছনিষ্ট জেমছ ব্লেডে কয়, গড মে হেভ টেকেন হাৰ হিয়াৰিং, ভগৱানে তাইৰ শ্ৰৱণ শক্তি লৈ যাব পাৰে, বাট হি হেজ গিভেন হাৰ বেক ছামথিং এক্সট্ৰাঅৰ্ডিনাৰী, কিন্তু তেওঁ তাইক কিবা এটা অসাধাৰণ উভতাই দিছে। হোৱাট উই হিয়াৰ, যিটো আমি শুনো, শ্বি ফিলছ ফাৰ মোৰ ডিপলি দেন এনি অৱ আছ, আমি যিকোনো এজনতকৈ সেইটো তাই বেছি গভীৰভাৱে অনুভৱ কৰে। ডেট ইজ ৱাই শ্বি এক্সপ্ৰেছেছ মিউজিক ছ' বিউটিফুলি, আৰু সেইবাবেই তাই সংগীত ইমান ধুনীয়াকৈ প্ৰকাশ কৰিব পাৰে। এভেলিন কনফেছেছ ডেট, কনফেছেছ মিনছ স্বীকাৰ কৰা। এভেলিন কনফেছেছ ডেট, এভেলিনে স্বীকাৰ কৰিছিল যে শ্বি ইজ ছামথিং অৱ এ ৱৰ্কহলিক। ৱৰ্কহলিক মানে হৈছে কামৰ প্ৰতি সাংঘাতিক ধৰণে অনুৰক্ত, অৰ্থাৎ এভেলিনে স্বীকাৰ কৰে যে তাই কামৰ প্ৰতি সাংঘাতিক ধৰণে বা কিবা প্ৰকাৰে অনুৰক্ত। আই হেভ জাষ্ট গট টু ৱৰ্ক অফেন হাৰ্ডাৰ দেন ক্লাছিকেল মিউজিচিয়ানছ। ক্লাছিকেল মিউজিচিয়ানছ মানে হৈছে ধ্ৰুপদী সংগীতজ্ঞ। মই প্ৰায়ে এই ক্লাছিকেল মিউজিচিয়ানছ বা ধ্ৰুপদী সংগীতকাৰ বা সংগীতজ্ঞসকলতকৈ বেছি কঠোৰ পৰিশ্ৰম কৰিব লগা হৈছিল। বাট দ্য ৰিৱাৰ্ডছ আৰ এনৰ্মাছ, কিন্তু ইমান পৰিশ্ৰমৰ ফলত পোৱা যিবোৰ পুৰস্কাৰ আছিল সেইবোৰ কি আছিল, সঁচাকৈয়ে ডাঙৰ আছিল বা সেইবোৰ সঁচাকৈয়ে ডাঙৰ। এপাৰ্ট ফ্ৰম দ্য ৰেগুলাৰ কনচাৰ্টছ, তাই যিবিলাক ৰেগুলাৰ অৰ্থাৎ নিয়মিতভাৱে যিবিলাক কনচাৰ্ট মিনছ মিউজিক শ্ব' কৰে, এভেলিন অলছ' গিভছ ফ্ৰী কনচাৰ্টছ ইন প্ৰিজনছ এণ্ড হস্পিটেলছ। এভেলিনে তাৰ বাহিৰেও কি কৰিছিল, কাৰাগাৰ আৰু হস্পিটেলতো বিনামূলীয়াকৈ মিউজিক শ্ব' কৰিছিল। অৰ্থাৎ তাইৰ ৰুটিনৰ ভিতৰত থকা বা ৰেগুলাৰ মিউজিক শ্ব'বিলাকৰ বাহিৰেও কাৰাগাৰ আৰু হস্পিটেলত কি কৰিছিল, বিনামূলীয়াকৈ কনচাৰ্ট কৰিছিল বা মিউজিক শ্ব' কৰিছিল। শ্বি অলছ' গিভছ হাই প্ৰায়ৰিটি টু ক্লাছেছ ফৰ য়াং মিউজিচিয়ানছ। হাই প্ৰায়ৰিটি মানে হৈছে অগ্ৰাধিকাৰ। শ্বি অলছ' গিভছ হাই প্ৰায়ৰিটি, তাই অগ্ৰাধিকাৰ দিছিল টু ক্লাছেছ ফৰ য়াং মিউজিচিয়ানছ, অৰ্থাৎ যিখিনি যুৱ সংগীত শিল্পী সেইখিনিৰ ক্লাছতো তাই কি দিছিল, অগ্ৰাধিকাৰ দিছিল। এণ্ড ৰিচলিন অৱ দ্য বিথোভেন ফাণ্ড ফৰ ডিফ চিলড্ৰেন চেজ, শ্বি ইজ এ চাইনিং ইনস্পিৰেশ্যন ফৰ ডিফ চিলড্ৰেন, দে চি ডেট দেয়াৰ ইজ নো হুৱেৰ ডেট দে কেন নট go. এণ্ড ৰিচলিন অৱ দ্য বিথোভেন ফাণ্ড ফৰ ডিফ চিলড্ৰেন, বধিৰ ল'ৰা ছোৱালীসকলৰ বাবে থকা বিথোভেন ফাণ্ডৰ এণ্ড ৰিচলিনে কয়, শ্বি ইজ এ চাইনিং ইনস্পিৰেশ্যন, তাই এজনী উজ্জ্বল অনুপ্ৰেৰণা ফৰ ডিফ চিলড্ৰেন, এই বধিৰ ল'ৰা ছোৱালীসকলৰ বাবে। দে চি ডেট, সিহঁতে দেখিছে যে বা দেখে যে দেয়াৰ ইজ ন' হুৱেৰ ডেট দে কেন নট গ', এনেকুৱা এখন ঠাই নাই য'লৈ নেকি সিহঁত যাব নোৱাৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই বিথোভেন ফাণ্ডৰ বিষয়ে কৈছোঁ। বিথোভেন ফাণ্ড হৈছে বধিৰ ল'ৰা ছোৱালীসকলৰ কল্যাণৰ বাবে এন ৰিচলিনে প্ৰতিষ্ঠা কৰা এটা দাতব্য সংস্থা। আৰু বিথোভেন হৈছে এগৰাকী জাৰ্মান সংগীতজ্ঞ। তেওঁৰ নামত অৰ্থাৎ বিথোভেনৰ নামত এন ৰিচলিনে এই সংস্থাটো স্থাপন কৰিছিল আৰু তাত বধিৰ ল'ৰা ছোৱালীবোৰক মিউজিক স্পীচ থেৰাপিৰ জৰিয়তে কমিউনিকেট কৰিবলৈ শিক্ষা দিয়া হৈছিল। এভেলিন গ্লেনি হেজ অলৰেডি একাম্প্লিছড মোৰ দেন most people twice her age. Accomplished means achieved, মানে প্ৰাপ্ত হোৱা, সফলতা লাভ কৰা। এভেলিন গ্লেনি হেজ অলৰেডি একাম্প্লিছড, এভেলিন গ্লেনি ইতিমধ্যে কি কৰিছিল, সফলতা লাভ কৰিছিল। মোৰ দেন most people twice her age, তাইতকৈ বয়সত যিসকল দুগুণ ডাঙৰ আছিল।
অৰ্থাৎ এভেলিন গ্লেনিয়ে তাইৰ দুগুণ বয়সৰ মানুহে যিমান কৰিছিল তাতকৈ যেন বেছি দক্ষ বা সফল আছিল। She has brought percussion to the front of the orchestra. আৰু তাই এই বাদ্যযন্ত্ৰবোৰ অৰ্কেষ্ট্ৰাৰ সন্মুখভাগলৈ লৈ আহিছিল, যিবোৰ নেকি সাধাৰণতে বাদ্যবোৰ কি আছিল অৰ্কেষ্ট্ৰাৰ পিছফালে থাকিছিল আৰু এভেলিন গ্লেনিয়ে সেইবোৰ সন্মুখলৈ লৈ আহিছিল। and demonstrated আৰু প্ৰমাণ কৰি দিছিল that যে it can be very moving. It can be very moving অৰ্থাৎ it can create strong influence on emotions অৰ্থাৎ ই মানুহৰ আবেগক যে স্পৰ্শ কৰিব পৰা বিধৰ সেইটো তাই কি কৰিছিল প্ৰমাণ কৰিছিল। অৰ্থাৎ তাই ড্ৰাম জাতীয় বাদ্যবোৰক বা পাৰ্কাছনছবোৰক কি কৰিছিল অৰ্কেষ্ট্ৰাৰ সন্মুখলৈ লৈ আনিছিল আৰু যিবোৰ বাদ্য সাধাৰণতে অৰ্কেষ্ট্ৰাৰ পিছফালেহে থাকিছিল আৰু প্ৰমাণ কৰিছিল যে ইট কেন বি ভেৰি মুভিং অৰ্থাৎ ইট কেন ক্ৰিয়েট ষ্ট্ৰং ইনফ্লুৱেঞ্চ অন ইম'শ্যনছ বা ই মানুহৰ আবেগক স্পৰ্শ কৰিব পৰা বিধৰ আছিল। She has given inspiration. তাই অনুপ্ৰেৰণা দিছিল to those who are handicapped. সেইসকল মানুহক যিসকল নেকি অন্যভাৱে সক্ষম আছিল। People who look to her and say আৰু সেইসকল মানুহ যিসকলে তাইলৈ চাই আৰু কয় if she can do it যদি তাই এইটো কৰিব পাৰে I can ময়ো সেইটো কৰিব পাৰোঁ। and not the least she has given enormous pleasure to millions আৰু মুঠেই কমকৈ নহয় তাই লক্ষ লক্ষ মানুহক অপাৰ আনন্দ প্ৰদান কৰিছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ দ্য ছাউণ্ড অফ মিউজিক নামৰ পাঠটিৰ অসমীয়া আলোচনা ইমানতেই শেষ হৈছে।